কিছু সময় পূৰ্বে ADRE চতুৰ্থ বৰ্গৰ পৰীক্ষা শেষ হৈছে আৰু আমি উপস্থিত আছোঁ গুৱাহাটী মহানগৰী গোপাল বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত আৰু বৰ্তমান সময়ত এগৰাকী বিশেষভাৱে সক্ষম পৰীক্ষাৰ্থী আমি দেখিবলৈ পাইছোঁ। আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু দেখিবলৈ পোৱা গৈছিল যে আজিৰ দিনটোত ব্যাপক ব্যস্ততা আৰু বহুতো পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল, কিন্তু এনেধৰণৰ বহুতো ব্যক্তি আচলতে পৰীক্ষাত অৱতীৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছিল। ভাইটি অকণমান এইফালে এইফালে ক'ৰ পৰা আহিছা বুলি ক'লা তুমি? মই চান্দুৰী চান্দুৰীৰ পৰা আহিছা। পৰীক্ষা দিলা? হয় দিলোঁ। পৰীক্ষা ভাল হৈছেনে? ঠিকে আছে আৰু। ঠিকে আছে। এখন পেপাৰ দিছা নে দুইখন? দুইখনে দিলোঁ। দুইখনে দিছা? আগতেও দিছা? আগতে দিয়া নাছিলোঁ। কিহত পঢ়ি আছা তুমি? মই ইউজি ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছোঁ। ইউজি ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছা? আৰু কেনে লাগিছে গোটেই ব্যৱস্থাটো, এটা পৰীক্ষা দি চাকৰি পোৱা বা গোটেই প্ৰক্ৰিয়াটোৰ বিষয়ে কি ক'বা? ভালেই লাগিছে, খালি মোৰ কাৰণে অলপ প্ৰব্লেম হৈছে আৰু, মানে মেথছৰ কাৰণে অলপ, মানে আমিতো কিছুমান মেথছ অলপ কৰিবৰ কাৰণে প্ৰব্লেম হয় সেইটোৱে আৰু। হয়, আৰু কোন আহিছে তোমাৰ লগত? দেউতা আহিছে। দেউতা আহিছে, আপুনি দেউতা, আপুনি দেউতাক হয় চাগে? অকণমান যদি এফালে গৈ দিয়া, এই প্ৰথমবাৰ দিছে নেকি পৰীক্ষা ADRE? প্ৰথমবাৰে। ক'ৰ পৰা আহিছে আপোনালোক? চান্দুবীৰ। চান্দুবীৰ পৰা। আৰু কেনেকৈ ভাবিলে বা গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত বিশ্বাস আছে আপোনালোকৰ? আমাৰ ল'ৰে আৰু জানে আৰু সেইবিলাক কৰিব। ইয়াৰ নামটো কি হয়? জগদীশ ৰঞ্জিত। জগদীশ তলৈ। জগদীশ দলৈ। জগদীশ দলৈ হয়। আৰু এজন বিশেষ পৰীক্ষাৰ্থী আমি দেখিবলৈ পালোঁ গুৱাহাটী মহানগৰী গোপাল বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত। আৰু এনেধৰণে বিভিন্ন ধৰণৰ পৰীক্ষাৰ্থীসমূহ বৰ্তমান আহিছে, বহুতো পৰীক্ষাৰ্থী আহিছে। যিহেতু আজিৰ দিনটোত প্ৰায় 13,80,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল, কিন্তু পদ মাথো আছে 5,023 আৰু তাৰ ভাগত ভিতৰতে আচলতে কাৰ আচলতে ভাগ্য ফুলিব সেইটো আচলতে সময়তহে গম পোৱা হ'ব। আৰু যি কি নহওক, কিন্তু আমি বৰ্তমান সময়ত যদি কথা কোৱা হয় তেন্তে এনেধৰণৰ কিন্তু বহুতো ছাত্ৰ ছাত্ৰী আছে যিসমূহ বা পৰীক্ষাৰ্থী আছে যিসমূহে বিশেষভাৱে সক্ষম কিন্তু ADRE পৰীক্ষাত অৱতীৰ্ণ হৈছে। আৰু তেওঁলোকৰ দৃঢ় বিশ্বাস যে স্বচ্ছ আৰু নিকা প্ৰযুক্তিৰে নিজা প্ৰক্ৰিয়াৰে এই গোটেই যি প্ৰক্ৰিয়াটো আছে চলি যাব, কিন্তু এই প্ৰক্ৰিয়াটো কিমান স্বচ্ছ আৰু নিকা প্ৰযুক্তিৰে চলে বা প্ৰক্ৰিয়াৰে চলে সেইটো সময়ত লক্ষণীয় হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।